মহিৰাজ্যৰ ৰং বিৰং লাইটৰ আগ্ৰাসন, দীপাৱলীক লৈ তিতাবৰত নাই মৃন্ময় শিল্পীৰ ব্যস্ততা, খনিকৰসকল অৱতীৰ্ণ হৈছে কঠোৰ জীৱন সংগ্ৰামত। মৃন্ময় শিল্পীৰ জীৱনলৈ আহিছে এতিয়া ভাবুকি, আৰু তিতাবৰৰ পৰা সবিশেষ জনাব আমাৰ সংবাদদাতা চিত্ৰকমল বেজবৰাই। হয়, পোহৰৰ উঠ দীপাৱলী সমাগত, ৰাজ্যৰ চুকে কোণে এতিয়া দীপাৱলীৰ দ্বাৰা ব্যাপক প্ৰস্তুতি চলিছে। ৰাজ্যৰ কেওফালে এতিয়া সকলো ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ তিতাবৰ একাংশ মৃৎশিল্পীৰ মাজত। আৰু এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত মৃৎশিল্পীসকলে মাটি চাকি বনোৱাত ব্যস্ত হৈ পৰিছে, তেওঁলোকে বন্তি বনোৱাত ব্যস্ত হৈ পৰিছে। আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ, সমান্তৰালভাৱে তেখেতলোকৰ লগত কিছু কথা পাতিম, যিহেতু যথেষ্ট ব্যস্ততাময় সময়। যিহেতু দীপাৱলী বুলি ক'লে সাধাৰণতে পোহৰৰ উঠ, গতিকে পোহৰৰ উঠ বুলি ক'লে সাধাৰণতে মাটি চাকি গছিৰ বিশেষ মাদকতা আছে, বিশেষ স্থান আছে। ঢিমিক ধামাককৈ জ্বলি থকা এই মাটি চাকি গছিৰ যথেষ্ট আদৰ আছে, যথেষ্ট সমাদৰ আছে এই পোহৰৰ উঠ দীপাৱলীত। শেহতীয়াকৈ ৰাজ্যত যি পোহৰৰ উঠ দীপান্বিতা অনুষ্ঠিত কৰা হয় বা উদযাপন কৰা হয়, এই দীপান্বিতাত পোহৰৰ উৎসৱত বহিৰাগত যি বিদেশী বা চাইনা বা বিভিন্ন ধৰণৰ যিসমূহ সামগ্ৰী আছে, সেই সামগ্ৰীসমূহে বজাৰখনৰ স্থান দখল কৰাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই মুহূৰ্তত এইসকল মৃৎশিল্পীৰ জীৱন আৰু জীৱিকাৰ প্ৰতি ভাবুকি সৃষ্টি হৈছে বুলি তেওঁলোকে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। দাদা, অকণমান কথা পাতিব পৰা হ'ব নেকি, যে যথেষ্ট এটা সুন্দৰ, আপোনালোকে সুন্দৰভাৱে ইতিমধ্যে বিভিন্ন ধৰণৰ সামগ্ৰী নিৰ্মাণ কৰি থকা হৈছে, মাটিৰ সামগ্ৰী কেনেকুৱা এইবাৰ? এইবাৰ মানে মাটি সামগ্ৰীটো ভালকে হেৰি কৰিব পৰা নাই, বনাব পৰা নাই। কিহৰ কাৰণে আজিকালি চাইনা লাইটবিলাক যিটো বিভিন্ন ধৰণৰ আহি পাইছে নহয়, এইটো কাৰণে মাটিহৰ চাকিটো ইমানটো চলা নাই যিমান চলিব লাগে। কমি হৈছে আগতকে, বহুত আগতকে 50% বেছিয়ে ক'ব গ'লে নিশ্চিত হৈ যায়। এতিয়া তেওঁলোকে এইসমূহ আমি প্ৰথমতে এটা কিছু দৃশ্যাংশ দেখুৱাম, যে যথেষ্ট সংখ্যক তেওঁলোকে ইতিমধ্যে ইয়াত মাটিৰে নিৰ্মিত তেওঁলোকে যি বন্তি বা মাটিৰ চাকি তেওঁলোকে ইতিমধ্যে নিৰ্মাণ কৰি থকা কৰি ৰাখিছে। আৰু তাৰপিছতে তেওঁলোকে ইতিমধ্যে এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ প্ৰাগ নজৰ দৰ্শকক, যে এতিয়া এইদৰে তেওঁলোকে মাটিৰ চাকি বনোৱাত নিৰ্মাণ কৰাত তেওঁলোকে ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। আৰু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে বহিৰাগত যিসমূহ সামগ্ৰী আছে বা ৰং বিৰঙী যিসমূহ সামগ্ৰী আছে, সেই সামগ্ৰীসমূহে এই মুহূৰ্তত তেওঁলোকৰ জীৱন আৰু জীৱিকা প্ৰতি ভাবুকি সৃষ্টি কৰিছে, যাৰ পৰিপ্ৰেক্ষিততে এতিয়া যথেষ্ট তেওঁলোক চিন্তাম্বিত হৈ পৰিছে। আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ এইদৰে এতিয়া তেওঁলোকে নিৰ্মাণ কৰিছে যিসমূহ মাটিৰে নিৰ্মিত যিসমূহ সামগ্ৰী আছে, পোহৰৰ উঠ দীপাৱলীত প্ৰয়োজন হয় সেই তেওঁলোকে প্ৰয়োজনীয় সা সামগ্ৰীসমূহ এই মুহূৰ্তত নিৰ্মাণ কৰি থকা আমি দেখিবলৈ পাইছোঁ। আৰু দাদা, আৰু অকণমান যদি কথা পাতিব পৰা হয়, যে এই মাটি চাকিসমূহ যে নিৰ্মাণ কৰা হৈছে, এটা মাটি চাকিৰ মূল্য কিমান হ'ব পাৰে? এটা মাটি চাকি এইটোতো এনেকুৱা চাকিটো 5 টকা হ'ব লাগে মূল্যটো। উচিত মূল্য পোৱা নাই মই। কিমান গ্ৰাহকসকলে নিদিয়ে নি? গ্ৰাহকসকলে মানে কয় বুলি দামটো বেছি আছে, ইমান দাম হ'ব নালাগে, আমি কিমান কষ্ট কৰিছোঁ, ইয়াত কিমান খৰচা আছে মই গম পাইছোঁ। গোটেই প্ৰক্ৰিয়াটো আপুনি এতিয়া মাটিটো ক'ৰ পৰা আনো? মাটিটো আমি আমগুৰি মেলা মাটিৰ পৰা আনো, বাহিৰৰ পৰা আনো। তাৰপিছত ইয়াত ইয়াক পানী দি কোমল কৰি বনাব লাগে, তাৰপিছত মেহি মেহি কাটি আনি আৰু মাটি মাৰিব লাগিব, মাৰি মেলি তেতিয়াহে জেগাতে বহাওঁ লড্ডু বনাই। তাৰপিছত শুকাই মেলি ৰ'দত শুকাই মেলি ধুনীয়াকৈ শুকাই মেলি তাৰপিছত ভাঠি দিওঁ, ভাঠি হৈ ভাঠিতে পুৰোৱাৰ পিছতেহে বিক্ৰী হয়। যথেষ্ট কষ্ট স্বীকাৰ কৰিব লগা এইসকল মৃৎশিল্পীয়ে, কিন্তু তেওঁলোকে প্ৰাপ্য বা যিসকল তেওঁৰ যিটো প্ৰয়োজনীয় যিটো মূল্য, সেই মূল্যটো কিন্তু এই মুহূৰ্তত নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে। আৰু ঢিমিক ধামাককৈ জ্বলি থকা বা এই মাটি চাকিটো যথেষ্ট সুকীয়া স্থান আছে আমাৰ সমাজত, নামঘৰতে হওক বা তুলসী তলতে হওক, বিভিন্ন স্থানত এই মাটি চাকি গছিৰ যথেষ্ট প্ৰয়োজন আছে বা যথেষ্ট তাৎপৰ্য আছে। কিন্তু সেই তাৎপৰ্য থকা এই মাটি চাকি গছৰ নিৰ্মাণৰ যিসকল খনি কৰে, খনিকৰসকল কিন্তু এই মুহূৰ্তত তেওঁলোকে জীৱন আৰু জীৱিকাৰ প্ৰতি তেওঁলোকে সংকটৰ সন্মুখীন হ'ব লগা আছে, যাৰ পৰিপ্ৰেক্ষিততে যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে এইসকল মৃৎশিল্পীয়ে। আৰু সমান্তৰালভাৱে শাৰদীয় তিতাবৰৰ পৰা দেখুৱালে মৃৎশিল্পৰ জীৱিকালৈ অহা ভাবুকিৰ সন্দৰ্ভত তিতাবৰৰ পৰা দেখুৱালে চিত্ৰকমল বেজবৰাই। আৰু দীপাৱলীৰ প্ৰাক্ষণত এতিয়া এনেদৰে এতিয়া নিজৰ জীৱিকাক লৈ ভাবুকি আহিছে, যিহেতু বহিৰাগত সামগ্ৰীয়ে ভৰি পৰিছে এতিয়া বজাৰ।